ছাৰে গম পালে পিছদিনাখন, তাৰপিছত ছাৰে কৈছে কিয় পইচা উঠাইছে, আমি কৈছোঁ ছাৰ আপুনি কৈছিলে যে চাইকেল কিনি আনিবলৈ, সেইকাৰণে আমি নিজে আনিবলৈ চাইকেল কিনি কাৰণে পইচা উঠাইছিলোঁ। তাৰপিছত কৈছে চাইকেল জামিলে লৈ আহিলে তোমালোকে, হয় ছাৰে কৈছে চাইকেল কিনি জামিলে লৈ আহিলে তোমালোকে পইচা ঘূৰাই দি দিয়া। তেতিয়া পিছত কেপ্টেইনে আমাক আকৌ পইচাখিনি ঘূৰাই দিলে। ইয়াত ছাৰৰ কোনো দোষে নাই, ছাৰ হেড ছাৰ বা কোনো ছাৰ ইয়াত জড়িতই নাই আমাৰ লগত। সেইটো ছাৰ আমাৰ নিদো, আমাৰ ছাৰ লাগিবই, আমাৰ ছাৰ ইয়াত লাগিবই, ছাৰ না ডিব্ৰুগড়লৈ গুচি গৈছিলে আৰু আমাৰ হেড ছাৰক কোনে এইটো পচাই পচাই এনে কৰিলে, আমাৰ ছাৰে একোৱে কৰা নাই, আমি গমেই পোৱা নাই।